নমস্কাৰ মেথ সিলেবাসৰ ফাৰ্স্ট টপিক নম্বৰ সিস্টেম লৈ স্বাগতম জনাইছো সো ফাৰ্স্ট আমি বেসিক্স কেইটামান চাই লম ওকে সো ফাৰ্স্ট বেসিক টু হল যে সাপোজ দুটা নম্বৰ আছে +5 মাল্টিপ্লাই কৰিছো +2 লগত তো এটো কিমান হৈ যাব প্লাস ইনটু প্লাস হৈ যাব +10 ওকে সিমিলারলি +5 ইনটু যদি আমি -2 কৰো প্লাস ইনটু মাইনাস তো এটো হৈ যাব -10 okay similarly আমি যদি কৰো -5 into -2 minus into minus হৈ যাব +10 okay so finally আমি কি বুজিলো প্লাসক যদি আমি প্লাসৰ লগত মাল্টিপ্লাই কৰো আমি পাই যাম প্লাস প্লাসক যদি মাইনাসৰ লগত মাল্টিপ্লাই কৰো আমি পাই যাম মাইনাস আৰু মাইনাসক যদি মাইনাসৰ লগত মাল্টিপ্লাই কৰো আমি পাই যাম প্লাস okay so second basic to hold suppose দুটা number আছে number 1 দিয়া আছে আমাক a by b আৰু number 2 দিয়া আছে আমাক c by d আমাক খুদিছে number 1 by number 2 তো এটো হৈ যাব a by b divided by c by d এটো যদি আমি সিম্পলিফাই কৰো তে আমি পাই যাম a into d divided by b into c okay যদি এক্সাম্পল এটা চাও যদি আমাক দিয়া আছে 2/7 divided by 3/5 আমি এটা পাই যাম 2 into 5 divided by 7 into 3 okay next third basic shot move কৰিছো suppose আমি এতিয়া দুটা নম্বৰক প্লাস কৰিব লাগে suppose আমাক নম্বৰ দুটা দিয়া আছে 2/3 plus 5/6 okay এবোৰ ফ্ৰেকশন হয় okay তো আমি ফ্ৰেকশনক কেনেকে প্লাস কৰিম so ফ্ৰেকশনক প্লাস কৰা ফাৰ্স্ট স্টেপ টু হল step 1 to হল LCM লব লাগিব okay তো আমি LCM কি হল লব লাগিব ডিনোমিনেটৰ ব্লক 3 আৰু 6 ৰ okay যদি আমি 3 আৰু 6 ৰ LCM লো 3 1 যা 3 2 যা তো LCM কিমান হৈ যাব 3 into 1 into 2 তো এটো হৈ যাব 6 okay তো আমি কেন পালো LCM to পাই গলো আমি 6 3 কিমান যা 6 3 2 যা 6 তো নিউমাৰেটৰ আছে same number দি multiply কৰিব 3 2 যা 6 so 2 into যোনটো নিউমাৰেটৰ আছে 2 okay 6 কিমান যা 6 6 1 যা 6 so নিউমাৰেটক same number দি multiply কৰিম তো 1 into 5 okay তো ফাইনাল আনসাৰটো কেন পাই যাম 4 plus 5 by 6 তো এটো হৈ যাব 9/6 okay so fourth basics ত move কৰিছো আমাক suppose number দিয়া আছে 2 square ইয়াৰ meaning to হল 2 ক দুবাৰ multiply কৰা আছে 2 into 2 similarly যদি আমাক দিয়া আছে 3 cube ইয়াৰ meaning হল যে 3 ক তিনিবাৰ multiply কৰা আছে 3 into 3 into 3 similarly দিয়া আছে 5 square মানে 5 into 5 okay so আমি basics খিনি cover কৰিলো আৰু LCM topic টো আমি ডিটেইলত cover কৰিম upcoming videos ধন্যবাদ